জনপ্ৰিয় অভিনেতা তথা চিৰসেউজ জনপ্ৰিয় অভিনেতা দীনেশ দাসৰ ভাল খবৰটো বাৰু আপোনালোকে পালেনে? জনপ্ৰিয় অভিনেতাজনে অনুৰাগীসকলক দিলে অতিকৈ এটা ভাল খবৰ। আপোনালোকক সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই SP নিউজ আছামজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিলোঁ। আহক ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবাঢ়ো। হয়, অসমৰ জনপ্ৰিয় অভিনেতা তথা চিৰসেউজ জনপ্ৰিয় অভিনেতা দীনেশ দাসে দিলে ভাল খবৰ। খবৰটো পোৱাৰ লগে লগে অনুৰাগীসকলে তেখেতক শুভেচ্ছাৰে উপচাই পেলাইছে। আমিও আমাৰ চেনেলৰ তৰফৰ পৰা অসমৰ জনপ্ৰিয় অভিনেতা দীনেশ দাসক যাচিলোঁ অলেখ সুযোগ শুভকামনা। জনপ্ৰিয় অভিনেতাজনৰ খবৰটো আপোনালোকক জনাম, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব। পোনপ্ৰথমে কমেণ্ট কৰি জনাবচোন জনপ্ৰিয় অভিনেতা দীনেশ দাসৰ অভিনয় চাই আপোনালোকে কেনেকুৱা পায়, তেখেতৰ অভিনয় চাই কেনেকুৱা পায় নিশ্চয় কমেণ্ট কৰি জনাব। হয়, অসমৰ জনপ্ৰিয় অভিনেতা দীনেশ দাসৰ ভাল খবৰটো হৈছে যে তেখেতে জীৱনজোৰা সাধনা বঁটা পাবলৈ সক্ষম হৈছে। এই বঁটাটো পাই তেওঁ সামাজিক মাধ্যম যোগে শ্বেয়াৰ কৰিছে। বন্ধুবান্ধৱীসকল, আপোনালোকে তেখেতৰ খবৰটো পাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।